সদনম যোৰহাট লোকসভা সমষ্টিৰ বিজয় পাৰ্টি গৌৰৱ গগৈ ইতিমধ্যে মাজুলীত উপস্থিত হৈছে মই দেখুৱাইছোঁ আৰু মাজুলীত যাত্ৰীসকলৰ লগত ফেৰীৰে বৰ্তমান সময়ত উপস্থিত হৈছে আৰু আজি দিনটো মাজুলীৰ বিভিন্ন কাৰ্যসূচীৰে এনেদৰে উপস্থিত হৈছে গৌৰৱ গগৈ আৰু ভাস্কৰ বৰুৱা আছে মাজুলীবাসী রাইজে আমাক যথেষ্ট মৰম দিলে আশীর্বাদ দিলে এতিয়া মোৰ কর্তব্য মোৰ দায়িত্ব যে মাজুলীবাসী রাইজৰ মৰমৰ প্ৰতি ন্যায় কৰিব লাগিব আৰু এজন আদৰ্শ প্ৰতিনিধি হিচাপে ভৱিষ্যৎ কাম কৰিব লাগিব আৰু মোৰ নিজৰ সৌভাগ্য যে ভৱিষ্যৎ যেতিয়া মই সদনত শপত গ্ৰহণ কৰিবলৈ আগবাঢ়ি যাম তেতিয়া মাজুলীবাসী ৰাইজৰ আশীৰ্বাদ মোৰ লগত থাকিব আৰু ভৱিষ্যত যেতিয়া সদনৰ ভিতৰত মই ক'বলৈ এটা সুযোগ পাম তেতিয়া মাজুলী হয় মই সমগ্ৰ ভাৰতবৰ্ষৰ জনপ্ৰতিনিধিসকলক মাজুলীবাসী ৰাইজৰ আবেগ আশা আৰু আকাংক্ষা ক'বলৈ এটা সুযোগ পাম এয়া মোৰ কাৰণে এটা ডাঙৰ সৌভাগ্য মই ভাবিছোঁ ধন্যবাদ ধন্যবাদ না মই যথেষ্ট মই কৃতজ্ঞ মাজুলীবাসী ৰাইজে আজিৰ পৰা 7-8 মাহ আগৰ পৰাই কংগ্ৰেছ দলৰ নেতৃত্বক জনাই আছিলে যে কংগ্ৰেছ দলৰ প্ৰাৰ্থিত্ব যোৰহাটৰ লোকসভা সমষ্টিৰ পৰা মোক দিব লাগে তো মাজুলীবাসী ৰাইজ আৰু মোৰ লগত এটা বিশেষ সম্পৰ্ক আগৰ পৰাই সৃষ্টি হৈছে যি সম্পৰ্ক যোৱা নিৰ্বাচনী প্ৰচাৰত আৰু আমাৰ শক্তিশালী হ'ল আৰু ঘৰুৱা হ'ল আৰু মৰম আৰু স্নেহ আমি নিজৰ এটা সম্পৰ্কৰ মাজত দেখা পাইছোঁ চাওক আমাৰ যোৱাকালি আমাৰ সংবাদমেল হ'ল আমাৰ এটা ইণ্ডিয়া এলায়েন্স আৰু ইণ্ডিয়া এলায়েন্সত আমি সকলো দলৰ নেতৃত্বৰ পৰামৰ্শ লোৱাটো উচিত সকলো লগত কথাখিনি আলোচনা কৰাটো উচিত অলপ দিন আগততো নীতিশ কুমাৰ ইণ্ডিয়া এলায়েন্সতে আছিলে ইণ্ডিয়া এলায়েন্স গঠন কৰাৰ সময়তো নীতিশ কুমাৰ আমাৰ লগতহে আছিলে তো সেইকাৰণে নীতিশ কুমাৰ ডাঙৰীয়াৰ লগতো আমাৰ এটা ভাল চিনাকি আৰু যোৱা নিৰ্বাচনত 2019 চনৰ নিৰ্বাচনত চন্দ্ৰবাবু বাবা নাইডুও আমাৰ লগত আছিলে হঠাতে তেওঁলোকে এই দুয়োজনে অলপ দিন আগতে NDAৰ লগত হৈছে নহ'লে তেওঁলোকে আগতে NDAৰ লগত ইমান নাছিলে NDAৰ লগত অন্ধ্ৰপ্ৰদেশত YSR কংগ্ৰেছ আছিলে বিহাৰত নীতিশ কুমাৰ আমাৰ লগত আছিলে তো তেওঁলোকৰ যে প্ৰকৃত NDA মই নাভাবোঁ তো সেইকাৰণে ৰাজনীতিত পৰিস্থিতি সলনি হ'ব পাৰে কিন্তু বিজেপি অহংকাৰ আজি জনসাধাৰণে ভাঙিছে মই জনসাধাৰণক কেতকেইটা জ্ঞাপন কৰিছোঁ লোকতন্ত্ৰ ৰক্ষা কৰিবলৈ সংবিধানটো ৰক্ষা কৰিবলৈ কংগ্ৰেছ দলৰ ইণ্ডিয়া এলায়েন্সক যথেষ্ট ৰাইজে ভোট দিছে আশীৰ্বাদ দিছে এতিয়া আৰু এইটো বৰ্তমানৰ সদনৰ ভিতৰত যদি অসম বিৰোধী আইন বিজেপি আনিবলৈ বিচাৰে আমাৰ ওচৰত এতিয়া সংখ্যা আছে আমি সেই আইনবোৰ বাতিল কৰিব পাৰোঁ এই এনেকুৱা এটা পৰিস্থিতি যদি আমি যোৱা নিৰ্বাচনত আমি পালেহেঁতেন কা আইন কেতিয়াও লোকসভাত পাৰ নহ'লেহেঁতেন বা পাছ নহ'লেহেঁতেন কিন্তু এতিয়া আমাৰ ওচৰত এটা আসন আছে যদি আমি বিৰোধী হিচাপে আমাৰ ভূমিকা গ্ৰহণ কৰিবলৈ আমাক ইণ্ডিয়া এলায়েন্সৰ নেতৃত্ব দিয়ে তথাপিও আমাৰ সংখ্যা আছে যে আমি অসম বিৰোধী সংবিধান বিৰোধী আইন আমি লোকসভাত এতিয়া আমি পাছ হ'বলৈ নিদিওঁ ধন্যবাদ আমাৰ নিশ্চয় সংবিধান আজি ভাৰতৰ জনসাধাৰণে সংবিধানক ৰক্ষা কৰিবলৈ এটা সুৰক্ষা কবচ হিচাপে ইণ্ডিয়া এলায়েন্সক যথেষ্ট শক্তি দিছে ইণ্ডিয়া এলায়েন্সত আজি তাৰিখত ইমান সংখ্যা আছে যে সংবিধান বিৰোধী আইন এতিয়া লোকসভাত আৰু পাছ হ'ব নোৱাৰে কিন্তু যদি আমাৰ পিছত আমি নিজৰ মাজত আলোচনা কৰি যদি আমি চৰকাৰো গঠন কৰিবলগীয়া আছে তেতিয়াতো আৰু আমাৰ সুৰক্ষা কবচটো আৰু শক্তিশালী হ'ব ধন্যবাদ হ'ব ধন্যবাদ ধন্যবাদ পিছৰ কথা পাতিম ধন্যবাদ ধন্যবাদ এনেদৰে বৰ্তমান সময়ত মাজুলীত উপস্থিত হৈছে আৰু মাজুলীত আজি বিভিন্ন কাৰ্যসূচী আছে ইয়াৰ পাছতে কমলাবাৰীত কাৰ্যসূচী আছে আৰু বৰ্তমান সময়ত অফলামুখ পাৰঘাটতে মিত্ৰ দলসমূহে তেখেতক উষ্ম আদৰণি জনাইছে বেন পাৰ্টীৰে তেখেতক আদৰণি জনোৱাইছে সকলোৱে আদৰণি জনাইছে ইয়াত দল যিসমূহ মিত্ৰ দল আম আদমি পাৰ্টী ৰাইজৰ দল অসম জাতীয় পৰিষদ কংগ্ৰেছ মাজুলী জিলা কংগ্ৰেছ দলৰ সকলোৱে তেখেতক উষ্ম আদৰণি জনাইছে অফলামুখ পাৰঘাটত আৰু তেখেতৰ লগত ভাস্কৰ বৰুৱাকে ধৰি বিভিন্নজন ব্যক্তি বৰ্তমান সময়ত আহিছে আৰু পৰিৱেশ দেখুৱাইছোঁ
আছে।